সামাজিক স্খলনৰ ভয়াবহ ৰূপ ৰাজ্যত মুঠেই সুৰক্ষিত নহয় নাৰী মানৱতাৰ চূড়ান্ত অৱক্ষয় আজিৰ সমাজত বিগত চৌবিশ ঘণ্টাত ঘটা তিনিটাকৈ নাৰকীয় ঘটনা তাৰেই প্ৰমাণ শিৱসাগৰত নাবালিকাক যৌন নিৰ্যাতন চলাই মোবাইলত ভিডিঅ' ৰেকৰ্ডিং বিশ্বনাথত চেণ্ডেল কিনাৰ চলেৰে নাবালিকাক নিধৰ্ষণ নগাঁৱৰ চামগুৰিত কিশোৰীক নিৰ্যাতন ভণ্ড বেজৰ ইটোৰ পিছত সিটো এনে জঘন্য ঘটনা পোহৰলৈ অহাত প্ৰশ্ন উঠিছে আমাৰ সমাজত প্ৰকৃতাৰ্থত হৈছে কি এগৰাকী পোন্ধৰ বছৰীয়া কিশোৰীক যৌন নিৰ্যাতন এইটো ভণ্ড বেজ ইমৰাণ হুছেইনৰ চিকিৎসা কৰাৰ গইনাৰে ইমৰাণ হুছেইনে কিশোৰীগৰাকীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ কাছখাইটিত থকা নিজৰ বাসগৃহত দীৰ্ঘদিন ধৰি ইমৰাণে চলাই আহিছিল বেজালি কিন্তু ঘটনাৰ দিনা চিকিৎসাৰ চলেৰে বন্ধ কোঠালীত কিশোৰীগৰাকীক আবদ্ধ কৰি নিৰ্যাতন চলোৱাৰ অভিযোগ আৰু ছোৱালীজনীক এৰি দিয়াৰ পিছত ছোৱালীজনী ঘৰৰ পৰা দৌৰি আহি পেলাই মোক কি কৰিলে এইবিলাক কৈ পেলাই ছোৱালীজনী দৌৰি পলাইছে মৰি যাব ওলাইছে জংঘলত ওলাইছে মৰি যাবহি ওলাই লৈ অহাৰ পিছত কি কৰিছে ছোৱালীজনী কৈ আছে যে মোক এনেকুৱা এনেকুৱা কৈছে মই ভালকৈ সুধিছোঁ ছোৱালীজনীক মই নিজেই চাইছোঁ যে তলৰ কাপোৰটো নাই ওপৰৰ ওৰণাটো নাই ইতিমধ্যে আৰক্ষীৰ কাষ চাপিছে নিৰ্যাতিতাৰ পৰিয়াল ভণ্ডবেজ ইমৰাণক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বিশ্বনাথত টেবলেট খুৱাই কিশোৰীক অচেতন কৰি ধৰ্ষণ কৰাৰ অভিযোগ এইটো কালপ্ৰীত কামাল মহানন্দৰ বিৰুদ্ধে পেছাত কামাল এটা গেলামাল আৰু ফাষ্টফুডৰ দোকানী দুৰ্ভগীয়া কণমানীজনীক বৃহস্পতিবাৰে বিয়লি তিনিখুটি বজাৰত চেণ্ডেল কিনি দিয়াৰ চলেৰে শহুৰেকৰ ঘৰলৈ নিয়ে কামালে বৃহস্পতিবাৰে নিশা তাতেই টেবলেট খুৱাই অচেতন কৰে কিশোৰীগৰাকী কিশোৰীগৰাকী সাৰ পালে শুকুৰবাৰে গাত নাছিল কোনো কাপোৰ ছোৱালীজনী যেতিয়া সাৰ পালে সাৰ পাই চাইছে আৰু লগতে এই কামাল বোলা কামাল মহানন্দ বোলা ল'ৰাজন শুই আছে ইতিমধ্যে নিৰ্যাতিতা পৰিয়ালৰ গোচৰৰ ভিত্তিত আৰক্ষীয়ে কৰায়ত্ত কৰিছে এই গৰ্হিত কাণ্ড সংঘটিত কৰা কামাল মহানন্দ আনটো জঘন্য ঘটনা সংঘটিত হ'ল শিৱসাগৰৰ জয়নগৰৰ সপোন নগৰত এইটো অভিযুক্ত ৰাজেন্দ্ৰ ঠাকুৰে থানবান কৰিলে এগৰাকী কিশোৰীৰ সপোন কিশোৰীৰ সৈতে অসৎকাৰ্য কৰাই নহয় সমগ্ৰ কাণ্ড মোবাইল কেমেৰাৰে ৰেকৰ্ড কৰিছিল ৰাজেন্দ্ৰই ইতিমধ্যে আৰক্ষীৰ সন্মুখত নিজ কৃতকৰ্ম স্বীকাৰ কৰিছে নষ্ট চৰিত্ৰৰ ৰাজেন্দ্ৰ ঠাকুৰে একেদিনাই ৰাজ্যত এনে একাধিক জঘন্য ঘটনা পোহৰলৈ অহাটোৱে স্পষ্ট কৰিছে কিশোৰী মহিলাৰ বাবে নৰকত পৰিণত হৈছে আমাৰ অসম কিন্তু প্ৰশ্ন উঠিছে এনে ভয়ংকৰ পৰিস্থিতিৰ অৱসান কেতিয়া ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ